বিশ্বৰ ভিতৰত নম্বৰ ওৱান ক'ব লাগিব প্ৰথম একদম বঢ়িয়া ছুপাৰ আজি এনেকৈ ধামাকা ভিডিঅ' লৈ আহি আছো মই আগিয়া পাহাৰ মানে পাঁচ মানে ৰেষ্টুৰেণ্ট হৈ একদম এক্সপ্লৰ কৰি দিম সুন্দৰ ধুনীয়া ধামাকা ভিডিঅ' তো অৱশেষত মই এতিয়া আগিয়া পাহাৰ কাটত আহি পালোঁ সেই পাহাৰ কাটা এইটো হৈছে আমাৰ পৱন ধাবা বুলি কয় তো ইয়াতে বিশেষ এটা গাড়ী আছে এই গাড়ীর বিষয়ে মই অলপ দেখাম আপনাদের চাই থাকিব তো গাড়ি হয় সেই গাড়ির ভিতর ভিতর মই সোমাই যাম এটা ভিতর কি কি আছে কেনেকুৱা ব্যবস্থা করেছে সেইবোর মই আপনাদের দেখাই থাকিম তো বলক ভিতর ফালে ওয়াও এইফালে আর কাম চলি আছে মানে সম্পূর্ণ হওয়া নাই কামকিটা অলপমান বাকি আছে তো এইটো হৈছে কি কয় বেচিন ন হাত ধোৱা হয় বেচিন হয় তাৰপিছত এনেকৈ কৰি এইটো ফ্ৰিজ নে কিবা ফ্ৰিজ ন তো ভিতৰৰ দৃশ্য আৰু এটা আছে এইটো ডাইনিং হয় ডাইনিং ৰুমকেইটা কি ধুনীয়া পৰিৱেশ ইয়াত চাওক এ চি ফিটিং আছে ইয়াতে ভিতৰতে তাৰপিছত লাইট ইয়াত জকমকীয়া সুন্দৰ আৰু ধুনীয়া ৱাও মজা লাগিছে সব ফ্ৰেণ্ডছ ইয়াতে ইয়াৰ ডাইনিং আছে টেবুল একদম সম্পূৰ্ণকৈ ধুনীয়াকৈ সজাইকৈ ৰাখিছে ইয়াতে মানে চাৰ এইফালে দুজন বা তিনিজন তিনিজন ছজনকৈ বহিব পাৰে আৰামছে তো সেনেকৈ কৰি এই বাছ গাড়ীৰ ওপৰতে ৰেষ্টুৰেণ্ট হয় সেই ৰেষ্টুৰেণ্টটো হৈছে আপুনি যদি অনলাইন বিচাৰে এই বাছ গাড়ী তেতিয়াহ'লে এই বাছ গাড়ীটো আপুনি অনলাইন কল কৰিব পাৰিব আৰু অনলাইন খানা অৰ্ডাৰ কৰিব পাৰে ইয়াত মানে যেতিয়া মানে কল কৰিব তেতিয়া আপোনালোকে এই বাছ গাড়ীটো আপোনাৰ ঘৰতে যাই পাব আৰু এনেকুৱা এই বাছ গাড়ীটো হৈছে আপোনালোকৰ বিশেষকৈ আপোনালোকৰ যিটো মানে পাৰ্টি হয় চেলিব্ৰেশ্যন পাৰ্টি যিটো কৰে আপোনালোকে যিটো বাৰ্থডে ৱেডিং চেৰেমনি ৱেডিং পাৰ্টি তাৰপিছত আপোনালোকৰ যিকোনো মানে অনুষ্ঠানত আপোনালোকে এইটো সুবিধা ল'ব পাৰিব একদম কণ্টেক্ট কৰিব আৰু পাই যাব আপোনালোকে ধুনীয়াকৈ আপোনাৰ ঘৰত যাই পাব খানাটো আৰু ক'বই নালাগে একদম চাইনিজ ফুড কি লাগে কমপ্লিট এভৰিথিং একবাৰ খালে সাতবাৰ মজা কটাই এইটো মেনুটো চাওক আপোনালোকে এইটো মেনু চাব আৰু এইটো মেনু চাই অৰ্ডাৰ কৰিব পাৰে বঢ়িয়াকৈ আয়োজন কৰিব সুন্দৰ ধুনীয়া লাগিছে যিটো মানে মেনুৰ কথা কৈছিলোঁ সেইটো মেনুটো হৈছে এইখন বাছৰ ৰেষ্টুৰেণ্টৰ মেনু নহয় সেইটো মানে আপোনাৰ পাৰ্মানেণ্ট ধাবা এইটো আমাৰ পৱন দাৰ মানে যিটো মানে পৱন ধাবা বুলি আছে ইয়াৰে মেনু আছিল সেইটো চাওক সেই ইয়াত এইটো হ'ল গাড়ীৰ যিটো মানে ড্ৰাইভাৰ সেই ড্ৰাইভাৰ ইয়াতে বহিব তো সেনেকৈ কৰি তাৰপৰা সেই ড্ৰাইভাৰ পৰা এনেকৈ কৰি আহি পিছফালে ড্ৰাইভাৰৰ পিছফালে বনাইছে আপোনাৰ ইয়াৰ কিচেন ৰুম সেনেকৈ এইটো চৌকা হয় চোলা তাৰপিছত সেনেকৈ কৰি এইটো মানে ধোঁৱাকেইটা পূৰা চেভ কৰা সেনেকৈ কৰি বনাইছে তাৰপিছত এয়া ৰেক সজোৱা আহিব তাৰপিছতো তো চাওক বেক কেমেৰা মই দেখুৱাইছোঁ আপোনালোকক গোটেই জনগোষ্ঠীৰ ইয়াৰ কৃষ্টিৰ যিকোনো মানে সাজপাৰ এনেকুৱা আছে এই বৰ ধুনীয়াকৈ গোটেই নৰ্থ ইষ্টৰে এয়া তাৰপিছত এইটো হৈছে শ্ৰীসূৰ্য পাহাৰৰ যিটো মানে মেইন গেট তাৰপিছত এইটো হৈছে নৰ নাৰায়ণ এনেকুৱা ঢলা শদিয়া তাৰপিছত এইটো অসমৰে গৌৰৱ চাহ খেতিৰ তো সেনেকৈ কৰি এয়া আৰু আগ চাইড দি মানে যিটো মানে চাইড আছে সেইটো চাইডত মই দেখুৱাই দিছোঁ আপোনালোকক ইয়াৰ চাহ গাড়ীত যিটো মানে এইটো জঙামৰ চিকি আছে এইটো হৈছে ৰাভা সংস্কৃতিৰ এইটো তাৰপিছত এইটো তাৰপিছত যিকোনো মানে প্ৰতিটা জনগোষ্ঠীৰে মানে ইয়াত প্ৰতীক চিহ্ন আছে ইয়াত ইয়াৰ ধুনীয়াকৈ সজাই ৰাখিছে তো সেয়া বাগৰুম বা নৃত্য প্ৰদৰ্শন হৈ আছে তাৰপিছত ইফালে আছে আমাৰ অসমীয়াৰ বিহু হয় তাৰপিছত এইটো ৰাভা কৃষ্টিৰ হয় তো এনেকৈ কৰি গাড়ীৰ আগ চাইডত লিখা আছে মিলছ অন হুইলছ মানে গাড়ীৰ ওপৰতে খানা খাব পাৰিব আপোনালোকে এয়া এইটো বাছ গাড়ীৰ ৰেষ্টুৰেণ্ট আছে একদম ক'বলৈ গ'লে মানে নৰ্থ ইষ্টৰ ভিতৰতে মানে এইটো নম্বৰ ওৱান ক'ব লাগিব কাৰণ নৰ্থ ইষ্টত এনেকুৱা আমি দেখাই নাই আজি প্ৰথম এনেকুৱা বাছ দি আপোনালোকে মানে ৰেষ্টুৰেণ্ট খোৱা পাব আজি কেইদিনমান আগৰ পৰাই মানে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ আছে আৰু যিটো এই গাড়ীটো মানে
মুকলি করব তেতিয়া মানে আপনার 24-25 তারিখের ভিতর জুলাই মাহ তেতিয়া মানে ইনগ্রেশন করব বলে একটা মানে আশা দিছে আমার মালিকে আশা করেছে আমিও মুকলি করার দিনা আহি পাম বলে আর আপনাদেরও আহিব আর যে অনলাইন কন্টাক্ট নম্বর মই আপনার ডিসক্রিপশন দিয়ে দিছো মই আকো এবার কই দিছো এই যে মানে বাস গাড়ি এই গাড়ি যে আপনার দেখিছে এইটা হয়েছে গাড়ি নহয় রেস্টুরেন্ট হয় এই নর্থ ইস্টর ভিতর নম্বর ওয়ান কব লাগবে প্রথম তো হেনেকা করে আজি আমাক দাদাই মানে মালিকে চাহ খাবলে দিছে হেনেকা করে সম্মান জানাইছে আমাক তো সেইটার কারণে চাহ খাই লৈছো তো এনেকা করে আজি ভিডিও ইমানতে সামৰিছো তো থ্যাংক ইউ ধন্যবাদ।